কি কম আৰু আমাৰ মতে মিয়া কোন মিয়া তো নাই আমি অসমৰ খিলন যে বনুপুত্র হয় অসমীয়া লড়া মিয়া কোন হয় আপুনি মিয়া নহয় নহয় তো মই অসমীয়া মিয়া মই নাজানো আমি মিয়া কি আছে মিয়া শব্দটো কি আছে মই নাজানো মই অসমীয়া খিলন যে লড়া হয় অসমৰ বনুপুত্র হয় এখিনি মই পৰিচয় মই মিয়া বুলি কি শব্দ এটো মই জানো মিয়া বুলি এটা আমি শুনি পাওঁ যে টাইটেল থাকে কিবা একটা টাইটেল বুলি এনেকুৱা আমি গম পাওঁ কিন্তু মিয়া কোনো কোনো জাতিও নহয় যে মিয়া জাতি নাই এইটো একদম মিছা কথা টাইটেল হয় এইটো আমি জানো এতিয়া গুৱাহাটীত দেখা গৈছে যে মিয়া মানুহখিনিক খেদাই দিব বা উজনি অসমৰ পৰা মানুহখিনি আহিলে মিয়াখিনি চাফা হৈ যাব কি ক'ব চাওক কি ক'ম আৰু সেই কথাটো মই আগতেই কৈছিলোঁ আমাৰ এইটো কথা মানে কোনটো যিখিনি কথা কৈছিল সেইখিনি কথা আপোনালোকে অলপ বুজাটো অলপ ই আছিল কৈছিল আজমল কৈছিল যে আমাক আজমল ডাঙৰে যিখিনি অপমান কৰিছে আমাৰ জাতিৰ কাৰণে অপমান কৰা হৈছিল তাৰ কাৰণে কৈছে যে আমি যদি ইচ্ছা কৰোঁ যে আমি উজনিৰ পৰা হওক বা যদি গুৱাহাটীৰ পৰা ফ্লাইটৰ পৰা আমি যদি কিং কৰি দিওঁ তেতিয়া আজমলে কি কৰিব তেনেকুৱা ধৰণৰ একটা উদাহৰণ হিচাপে কথাখিনি কৈছিল কিন্তু আচলতে এইখিনি বিতৰ্কত আমাৰ সকলোৱে মানুহে লৈছে কাৰণ আমাৰ মুছলমান মানুহে ডেভেলপ উন্নয়ন কেতিয়াও নিবিচাৰে আমাৰ আন্দোলনে বিচাৰে গতিকে আন্দোলনৰ বাহিৰত আৰু কি কৰিব এটা ভালকৈ যে শুনিব সেইটো নহয় বিতৰ্কত থাকে মানুহবিলাক আমাৰ মুছলমান সেইকাৰণে পিছপৰি থাকে এনেকুৱা আমাৰ মাজতে এনেকুৱা সকলো নহয় লাজ্জাটো মই দেখা নাই কিন্তু এনেকুৱা আহি যায় তেনেকুৱা ধৰণৰ জড়িত হৈ যায় কি ক'ম আৰু মিয়াটো নাই আমি অসমৰ খিলন যে ব্ৰহ্মপুত্ৰ হয় অসমীয়া ল'ৰা মিয়া কোন হয় আপুনি মিয়া নহয় নহয় তো মই অসমীয়া মিয়া মই নাজানো আমি মিয়া কি আছে মিয়া শব্দটো কি আছে মই নাজানো মই অসমীয়া খিলন যে ল'ৰা হয় অসমৰ ব্ৰহ্মপুত্ৰ হয় এইখিনি মই পৰিচয় মই মিয়া বুলি কি শব্দ এইটো মই নাজানো মিয়া বুলি এটা আমি শুনি পাওঁ যে টাইটেল থাকে কিবা একটা টাইটেল বুলি এনেকুৱা আমি গম পাওঁ কিন্তু মিয়া কোনো কোনো জাতিও নহয় যে মিয়া জাতি নাই এইটো একদম মিছা কথা টাইটেল হয় এইটো আমি জানো আপোনাৰ নাম শুকুৰ আলী মিয়া আমার মিয়া নাই শুকুর আলী আস এটা একটা টাইটেল মিয়া একটা টাইটেল হয় আলী একটা টাইটেল হয় শেখ একটা টাইটেল হয় সেটা লো তো বিভাজন করার তো কোনো পার্থক্য নাই মিয়া লো তো বিতর্ক করবে না লাগে কারণ মিয়া কি মিয়া একটা টাইটেল হয় তার বাইরে তো এখনো হয় না